ফ্রেন্ডস নমস্কার চিফুং সুরিয়াজাত্রা স্বাগতম জানাইছো আকৌ আপোনালোকৰ মাজলে অন্য এটি ব্লগ লৈ সেইখন চাবৰ শেষত চাই জনাব নেপাহৰিব যে আপোনালোকৰ কেনে লাগিল আৰু আজি ওলাইছো নগাঁৱলে আৰু নগাঁৱত যাওঁ আৰু বহু দিনৰ পিছত ৰাখোঁতে এবাৰ নগাঁৱত গৈছিলোঁ আপোনালোকে ব্লগবোৰ চাইছে মৰম দিছে আজি নগাঁৱত যাওঁ আকৌ এবাৰ কিয় যাওঁ আপোনালোকক জনাম শেষলৈ চাই থাকিলে ভিডিঅ'টো চ' তাৰ বাবে শেষলৈ চাই থাকিব আৰু আপোনালোকক বহুত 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 ধন্যবাদ আমাৰ ভিডিঅ'সমূহ এনেকৈ চাই গৈ থাকিব আৰু চাই গৈ থকাৰ বাবে বহুত বহুত ধন্যবাদ আৰু আজি নগাঁৱত যাওঁ কিয় যাওঁ কি কৰোঁ কেনেকৈ ধৰণে যাওঁ সকলো আপোনালোকক ক'ম বাকী চাই থাকিব নগাঁৱত গৈ লগ পাই আছোঁ আৰু মোক কেনেকুৱা লাগিছে জনাব আৰু মই একদম হাইটিক এটা পিন্ধিছোঁ আৰু এটা এযোৰ চাদৰ মেখেলা পিন্ধিছোঁ মোৰ মানুহজনে ভালকৈ ধুনীয়াকৈ দেখুৱাব বেক কেমেৰা কৰি চ' চাই লওক কেনেকুৱা লাগিছে আৰু জনাব দেই মোক চ' এয়া মোৰ লুকছটো আৰু মই যাব ওলাইছোঁ এনেকৈ নগাঁৱলৈ আৰু একদম হাইটিক এটা পিন্ধিছোঁ আৰু হালধীয়া বহুত বছৰৰ পুৰণা চাদৰ মেখেলাযোৰ পিন্ধিছোঁ বহুত বছৰতে পিন্ধা আৰু বহুত বছৰৰ হয় কেনেকুৱা লাগিছে জনাব একদম আৰু চাদৰৰ ভাজ চাজ দিয়া নাযাছ এনেকৈ এনেই মুঠুকাইছোঁ পিন্ধটো মাৰিছোঁ আৰু এইখিনি এনেকৈ কৰি পেলাই পিন্ধিছোঁ বা বেছি ভালকৈ পিন্ধা নাই কাৰণ গৈ তাৰাতাৰি খুলিয়াই দিম মানে ইমান বেছি হেৰি কৰি থকা নাই আৰু চ' তলত এই কি দিছে মাজৰ ফুটাটো চাইকেলৰ বেল্ট দিছে আৰু একদম নিজৰ নিচিনাকে কথাবোৰ কয় মানে মোৰ ভাল লাগি গৈছে কি নিজৰে কোনোবা এনেকুৱা লাগিছে কিয় মোক এনেকুৱা দেখা মানে বনোৱাই বনাই খাই দিয়া একো নহয় এনেকুৱা টাইম খুব ভাল লাগিছে আৰু এইখনত আহিব বহুত ধুনীয়া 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 চাহ বনাই এইয়া হৈছে মৃত্যুঞ্জয় মন্দিৰ আমি আহি পালোঁ আৰু খুব ধুনীয়াকৈ এনেকৈ মানুহবোৰ আহি আহি পূৰা ৰখেহি গাড়ী পাৰ্ক কৰে আৰু গাড়ী পাৰ্কিং কৰা মানুহ ৰখোৱাও মন থাকে ন ইয়াত থক ইয়াত থক বুলি ভিৰ আছে বুলি কিন্তু নিজে টেঙৰ সতুৱাব লাগিব এই দেখুৱাই আছোঁ ফাইনেলি আমি আহি পালোঁ আৰু খুব সুন্দৰভাৱে দাদাই আমাক বুজাই দিছে দাদাৰ নামটো কি সঞ্জীৱ কুমাৰ নাথ দাদাৰ একদম মন্দিৰৰ কাষত ফ্ৰণ্টতে আছে দাদাৰ দোকানখন যেন কেনেকুৱা অনুভৱ প্ৰথম আহিছোঁ বহুত দিনৰ পৰা প্লেন কৰি আছিলোঁ গোটৰ লগত বহুত প্লেন কৰিছিলোঁ নহ'ল বিৰাট ভাল লাগিছে আৰু মানুহটো হাঁহি হাঁহি আৰু আমি বহুত প্লেন কৰিছোঁ আচলতে হোৱা নাই ন আজি ফাইনেলি হ'ল এতিয়া তোমাৰ মন পচন্দ মতে কোনটো ল'বা জান এখন শৰাই ল'বা অঁ এখন ল'ব মোৰ মানুহজনে আৰু কোনখন শৰাই লৈছে ভালকৈ আপোনালোকক দেখুৱাইছোঁ বেক কেমেৰা কৰি মন পচন্দৰ মতে লওঁ আৰু ধুনীয়াকৈ আজি বাবাক বহুত কথা ক'ব লগা আছে কম আৰু বহুত দিনৰ পৰা প্লেন কৰি আছিলোঁ আৰু দাদাক লগ পাই খুব ভাল লাগিলে আমাক বহুত ধুনীয়াকৈ বুজাই দিছে সহজকৈ বুজাই দিছে এয়া হৈছে মোৰ মানুহজন খুব সুন্দৰ অকণ পিছুৱাই দিয়া খুব সুন্দৰভাৱে খুব ধুনীয়াকৈ এখন ডাঙৰ শৰাই লৈছে কিবা এটা কোৱা অনুভৱ কোৱা একদম গধুৰ হয় মই ল'ব পৰা নাই গতিকে মোৰ মানুহজনে লৈ দিছে এইটো ল'বই লাগিব ঘনীয়েকৰ কষ্ট হয় নহ'লে নহয় ন ঘনীয়েকৰ আৰু খুব ভাল লাগিছে আজি প্ৰথম আহিছোঁ ইমান দিনৰ পৰা প্লেন কৰি কৰি সঁচাকৈ পৰিৱেশটো খুব ধুনীয়া আচলতে নগাঁও মহামৃত্যুঞ্জয় মন্দিৰৰ আৰু মোৰ মানুহজনে শৰাইখন লৈ আহিছে বাৰকা ডাঙৰ কৈছে কেনেকুৱা লাগিছে মই যেনেকে গোটেইজনী হিন্দী পাতিবহে পৰা আৰু একদম ইচ্ছা লগাই তো খুব ভাল লাগিছে সঁচাকে ইমান ধুনীয়া আৰু ধূপৰ গোন্ধ ধূনাৰ গোন্ধ মানে গাটো মানে ইমান বেছি ভাল লাগিছে নিজকে পবিত্ৰ লাগি গৈছে দেই নহয় জান এতিয়া আমি চাকি জ্বলাওঁ তাৰপিছত আপোনালোকক লগ পাই আছো
আধা মূৰত ল মুগ আধা দিয়া তো আমাৰ পূজাটি হৈ গল আৰু হজাকে খুব ভাল লাগিছে হৎসাই বিৰাট বেছি ভাল লাগিছে মনটো পবিত্র লাগিছে বহুত দিনৰ পৰা আহিম আহিম ভাবি আছিলোঁ ফাইনেলি আহি পালো ভাল লাগিলে কাৰণ বহুত দিনৰ এটা আমাৰ আশা আছিলে আমি ইয়াত অহা বাৰু আমি এবাৰ আহিবলৈ বুলি অলৰেডি ডেট লৈ লৈছিলোঁ কিন্তু আহিব নোৱাৰিলোঁ মানে কিবা কিবি ওলাই যায় ন কিবা কিবি এবাৰ কিন্তু কোনো প্লেন চেন নাই আগতে প্লেন কৰিবলৈ একো আছিলোঁ এবাৰ প্লেন নাই চব প্লেন ডাইৰেক্ট গুচি আহিছোঁ ওলাই খালি এটা মৃত্যুঞ্জয় মন্দিৰখনত বহুত ভাল লাগিছে চব আছে খালি এটা বস্তু অভাৱ হৈ আছে সেইটো কৈ দিয়া জানো নাৰিকল ভাঙিব পৰা নাই ভালকৈ কৈ দিয়া তেতিয়া প্ৰপাৰ জেগা নাই যদি আপোনালোকে গোটা নাৰিকল যদি আপোনালোকে আনে সেয়া ভাঙিবলৈ মানে এটা নিৰ্দিষ্ট ঠাই নাই য'ত য'তে ত'তে গৈ মানুহে ভাঙিছেগৈ কিন্তু সঁচাকৈ যদি ইয়াৰে যিখিনি নগাঁওবাসীয়ে যদি ইয়াত মন্দিৰত যিখিনি কৰ্মকৰ্তাখিনি যিখিনিয়ে কাম কৰে সেইখিনি মানুহে যদি নাৰিকল শিলেদি শিলেদি ধুনীয়াকৈ তৈয়াৰী কৰি দিয়ে আমাৰ সমুদ্ৰ যেনেকৈ আছে তেনেকৈ কৰি দিলে ধুনীয়াকৈ ভাঙিব পাৰিব চ' সেইটোৱে বস্তু অভাৱ হৈ আছে বাকী ধুনীয়া আৰু বহুত ভাল লাগিছে আহি পবিত্ৰ আৰু ইয়াত পৰিৱেশ বহুত ধুনীয়া এতিয়া আমি উৎপলদাৰ ঘৰত আহিছোঁ আৰু উৎপলদাৰ ঘৰটো ইমান বেছি ডাঙৰ আপোনালোকক দেখুৱাইছোঁ আপোনালোকে চাব পাৰিব কেনেকুৱা লাগিছে উৎপলদাৰ ঘৰত আহিছে একদম কলামলা হৈ আছোঁ দুইটাই ভাগৰ লাগিছে মৃত্যুঞ্জয় পৰা চিধা ইয়াৰ পৰা মৃত্যুঞ্জয় বন্ধ পৰা আপোনাৰ ঘৰটো ইমান ডাঙৰ বহুত ডাঙৰ নাই নাই বহুত ডাঙৰ এনেকুৱাই কয় ধনীমান বোলে কেনে জান খুব ভাল লাগিছে মই উৎপলদাৰ লগত পিছত কথা পাতি আছো এতিয়া মই পাৰ্চনেলি উৎপলদাৰ লগত পাতি লওঁ ন ভিডিঅ'ত পিছত পাতি আছো নমস্কাৰ আপোনালোক সকলোকে মোৰ গৃহলৈ স্বাগতম জনালোঁ আৰু মই আজি উপস্থিত আছো মই নহয় জুৰি আজি উপস্থিত আছে মোৰ গৃহত আৰু এই ঘৰটো হৈছে নগাঁও ৰণথলী আৰু ৰণথলী অসমীয়া গহনাৰ কাৰণে বিখ্যাত আৰু এই ৰণথলীৰ পৰাই সমগ্ৰ অসমতে যিমানবোৰ শ্ব'ৰুম আপোনালোকে দেখা পাইছে সেই শ্ব'ৰুমত প্ৰত্যেকবিধ অসমীয়া গহনা আছে কেৱল ডুগডুগিত যায় তেনেকুৱা নহয় যিমানবোৰ গুৱাহাটীত যিমান শ্ব'ৰুম আছে নগাঁৱত যিমান আছে যোৰহাট ডিব্ৰুগড় লখিমপুৰ য'তেই নহওক কেৱল ৰণথলীৰ পৰাই যায় কেঁচাখনৰ অসমীয়া গহনা আৰু আজি মোৰ স্পেচিয়েলি মোৰ ঘৰলৈ আহিছে বহুত বহুত ধন্যবাদ জুৰি আৰু লগতে নিহাৰক আৰু মই কিছু গহনা আচলতে মই তাই দেখুৱাব দেখাব কিন্তু দুৰ্ভাগ্যবশতঃ এতিয়া সময় 7 বাজিছে আৰু যিহেতু 7 বাজি ইতিমধ্যে কাৰিকৰখিনি নাই আৰু সকলোবোৰ বেলেগ বেলেগ স্থানলৈ গৈছে যি কি নহয় অকণমান ভাৱ এটা কেৱল ভাৱ এটা দেখাব আপোনাকো ধন্যবাদ আমাক ইমানখিনি সুযোগ দিয়াৰ বাবে আপোনাৰ ঘৰত মতাৰ বাবে তাৰ ভাত খালো আমি ছাগলী মাংস দি এতিয়া উৎপলদা মোক আমাক কৈ যাওঁ এইবোৰ হৈছে এইখন হৈছে গেজেৰা আচলতে এইটো ৰূপৰ ওপৰত ফ্ৰেমটো কৰা হৈছে পাথৰ চিনিং চোৱা হৈছে তেনেকুৱা কাম কৰা হৈ আছে ই আপোনাৰ সম্পূৰ্ণভাৱে ডিটেইলছ দেখা পাব এটা এটাকে বস্তু প্ৰত্যেকটো বস্তু অলপ অলপ ধুনীয়াকৈ দেখা দিয়া আৰু ইয়াতে কি ইয়াতে একো নাই ইয়াতে কাম চলি আছে কিবা এইটো কি ডুগডুগি ঢোল ঢোল বুলি কয় ঢোল মানে এইটোত এতিয়া ইয়াত এইটো প্ৰলেপটো দিছে ন দিয়া নাই নেকি এইটো কি লগোৱা আছে ষ্টোনটো এই ষ্টোনবোৰ ইয়াত এইটো হৈ আছে মানে আপোনাৰ ষ্টোন এইটো ধৰি লওক আৰু বস্তুকেইটা দেখাই আৰু আপোনালোকক দেখাই আছে বস্তু এটা হোৱাগৈ নাই কামটো মানে আধা হোৱা এটা কত আছে আধা হোৱা এটা আধা হৈ থাকা এইটো কি বুলি কয় লুকা পৰা বুলি লুকা পৰা ন লুকাভাৰ হয়তো চিলভাৰ হৈ যাব পাৰে অলৰেডি
Silver হৈ যাব গোল্ড হৈ যাব গোল্ড হৈ যাব হ্যাঁ একো ঠিক নাই তা মানে এসা এই বিলাক ইয়াতে বহি মানে গুটে কামি কৰে ন এফালে বহি লয় আৰু ইয়াতে কেজন মানুহ আছে তেতিয়া ইয়াতে আমাৰ টোটেল আমাৰ ওয়ার্কশপৰ এটো কি বস্তু বিচল আছে না এটো অ এটো গেছ ন এটো জ্বলাই নেকি এফালে এফালে কিবা লগাব লাগিব পাইপ ডাল থাকে এটো হৈ গল মানে এইটো বনাই লব পাৰি নিজৰ ষ্টাইলত এইখিনি মানে ইয়াতে বনাই আছে ইয়াতে এতিয়া কি হয় ৰিপেয়াৰিং কৰি আছে এইটো পাথৰটো আটাইতকৈ ডাঙৰ কথা হ'ল পাথৰটো ইয়াৰ পৰা বনায় এইটো কি গম পাইছে আপোনালোকে কি গম পাইছে এইটো খাৰু হয় চিচাৰৰ এইটো পাথৰটো কিনি নানে ইয়াতে নিজে বনাই লয় পাথৰটো আপোনালোকে ইয়াতে নিজে বনাই লয় আচ্ছা পাথৰটো কিহেৰি বনায় এইটো এইটো চিচাৰ হয় এইটো চিচাৰ আপোনালোকে এইটো কিহত কিহত কৰে এইটো কত দিয়ে এইটো এইটো এতিয়া বনাব লাগিব এটা কিবা এটা হেৰি কৰিবৰ কাৰণে এইটো কিহত দিলে জুই তাপ দি গলাই মানে এইটো চেপটো বনাই লয় এইটো মানে এনেকুৱা চেপত বনাব লাগিলে এইটো চেপত লাগিলে এইটো লাগিলে এইটো চেপত মানে এইটো কিবা হেৰি আছে নেকি এইটো কত বনায় এইটো ইয়াতে বনায় ন ন এইটো ইয়াতে বনায় এইটো এইটো কিনি আনে কিনি আনি তেওঁলোকে ইয়াতে এইটো সব হেৰি কৰি ভাঙি লৈ কিনে তাৰপিছত তেওঁলোকে এই কিবা কিবি চেপত হেৰি কৰি কিনে চেপত দি তাৰপিছত এই গলাই কিনে মানে গৰমত গলাই এইটো কামটো কৰি লয় আৰু এইটো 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 কিহৰ কাৰণে এইটো মেচিন এইটো এইটো মেচিন কিহৰ কাৰণে এইটো মেচিন কিহৰ হয় পাত মানে চিলভা পাত অ এইটো মানে এইটো ঘূৰাই দিলে মানে এফালে কিবা হেৰি হয় নেকি মানে আপোনালোকে গোল্ডেন লাগিলে গোল্ডেন আপোনালোকক এটা বস্তু দেখাই দিছো এই বস্তুটো সোণৰ হয় সোণৰ হয় একদম ইমানে মানে এখন কাগজৰ নিচিনা পাতল কৰি দিছে আৰু তাৰ সেই বস্তুটো ইয়াতে লগাই দিয়ে ন এইটো ন এইটো চুই চাব নোৱাৰে বোলে হেৰি হৈ যাব ওলদা ইয়াতে দুখন কাৰখানা আছে এখন ইয়াত যিখন দেখুৱালো আৰু আগত এখন আছে আৰু ২০ জন ষ্টাফ আছে না গতিকে গোটেইখিনি লগত চিনাকি হ'ব নহ'লে যিহেতু আমাৰ দেৰি হৈ গ'ল আজি এতিয়া আমি উৎপলদা যিগৰাকী ওনাৰ উৎপল বনিয়াদাৰ লগত কথা পাতিম আহক ঠিক আছে থেংক ইউ চব বিৰাট ভাল লাগিলে উৎপলদা বহুত বহুত ধন্যবাদ আৰু বহুত তাৰাতাৰি হৈছে আপোনাৰ প্ৰগ্ৰেম আছে আমি ঘৰলৈ যাওঁ এতিয়া ৰাতি হ'ল ছাগলী মাংস দি ভাত খালে বহুত বিৰাট ভাল লাগিলে নাই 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 আৰু আৰু আহিম আৰু আহিম খালি আপুনি সদায় এনেকে আগুৱাই যাওক আৰু আকৌ ছেকেণ্ডবাৰৰ বাবে মোক গামোচা পিন্ধালে আৰু ইমান ফুলা গামোচা মোৰ মানুহজনকো পিন্ধালে এতিয়া আমি ঘৰলৈ গৈ আছো বাকীখিনি আপোনালোকে চাই দিব যিমান ইণ্টাৰভিউ চাই ন থেংক ইউ বাই বাই আছো ফ্ৰেণ্ডছ আচলতে ভিডিঅটো কণ্টিনিউ কৰিব পাহৰি থাকিলো আৰু আহিলো আমি যোৱা কালিয়ে মৃত্যুঞ্জয় মন্দিৰৰ পৰা উৎপল দা ঘৰৰ পৰা আৰু প্লাবিতা বাকো লগ পালো সকলোকে ভাল লাগিলে ইণ্টাৰভিউবোৰ আপোনালোকে চাব আৰু খুব ভাল লাগিলে মৃত্যুঞ্জয় মন্দিৰত গৈ বহুত দিনৰ পৰা প্লেন কৰিছিলোঁ আপোনালোকক কৈছোঁ মোৰ বিৰাট ভাল লাগিলে উৎপল দাহঁতৰ ঘৰখনৰ পৰিয়ালো বহুত ভাল আমি ৰাতি আহি ঘৰ সোমাইছোঁহি ন
বার এটা বাজার তো এটা তোমার এটা তোমার কোয়া মানে কেন কোয়া লাগিলে ভাল লাগিলে আর আপনাদের সাথে চাই ভাল লাগিলে টুর আর কারখানা সকলবর মানে আসলতে ব্লগ টু একচুয়ালি পাহরি থাকি গছিল এটো হ্যাক কইব কারণে কনফিউশন এডিটিং মারতে হ্যাক এডিটিং অর বহিছে ও দেখুন এর কনক্লুশন টু নাই সো এটা কনক্লুশন টু কৰিছো আর আপনাদের কেনে পালে চাই নিশ্চয় জানাবলে নাপাহৰিব আর যদি ভাল লাগিলে নিশ্চয় লাইক কমেন্ট আর শেয়ার কৰিব আর বাকি শেয়ার কৰিব আর যি সকল নতুন কৈ চাইছে সকল সাবস্ক্রাইব কৰি বেল বাটনটো দবাই দিবই দিব আর এতিয়া রাতি হৈছে সো বাই বাই আর মই অকমান আজি কন্টিনিউ টু মানে শেষর সামরণটি মারিব খুঁজতে অকমান স্টাইল করে লিছো হ্যাঁ কিনা কিনি দি পেলায় কেনকা লাগছে জানাবো আসলে মই স্টাইল করে বেয়া পাও মেকআপ করে বিরাট পাও কিন্তু হলেও আর এনে করে চাইছো কেনকানো লাগে মোক সো বাই বাই লাভ ইউ সাবস্ক্রাইব করে থাকব সকলে বাই বাই সকলে হাঁহি থাকক সুস্থ থাকক ভালে থাকক যি মন ভাল কর যি মন যায় তাকে করক ভাল করক কিন্তু বেয়া একো নকৰিব আৰু মোক কেনেকুৱা লাগিছে আজি মই কলা ড্রেস কলা ব্ল্যাক তেওঁকো জানাবো সো বাই বাই লাভ ইউ গাইজ।